এতিয়া আহি আহি আমি শেষতে উপনীত হৈছোঁ, শলাগৰ শৰাই আছে। কিন্তু মই এইখিনিতে এটা ঘোষণা কৰিব বিচাৰিছোঁ যে সভাপতি ভাষণৰ পাছত সভা ভংগ হ'ব, কিন্তু আমাৰ এটা বিশেষ অনুষ্ঠান আছে, তাৰ পিছত অনুষ্ঠিত হ'ব আমাৰ যিটো মিষ্টাৰ কনচেপ্ট আৰু মিছ কনচেপ্টৰ যিটো অনুষ্ঠান আছিলে, সভাপতি ভাষণৰ পিছত তাৰপিছত অনুষ্ঠিত হ'ব। তোমালোকক থাকিবৰ বাবে অনুৰোধ জনালোঁ। এতিয়া শলাগৰ হৈ আগবাঢ়ি কোৱা হ'ব আমাৰ পাৰ্থজিৎ বৰা, ইংৰাজী বিভাগৰ প্ৰবক্তা পাৰ্থজিৎ বৰাদেৱে শলাগৰ পৰা আগবঢ়াব। পৰম সদায় পৰম শ্ৰদ্ধাৰ সভাপতি মহোদয়, আজিৰ এই কনচেপ্ট কনিষ্ঠ মহাবিদ্যালয় নৱদম নৱাগত আধুনিক সভাৰ যি সভাপতিৰ আসন অলংকৃত কৰা সভাপতি মহোদয়লৈ মোৰ সশস্ত্ৰ প্ৰণিপাত। আৰু ইয়াৰ আমাৰ আজি যি মুখ্য অতিথিৰ আসন অলংকৃত কৰিছিল শ্ৰদ্ধাৰ হলিৰাম হাজৰিকাদেৱলৈ মোৰ বিশেষ শ্ৰদ্ধা নিবেদিছোঁ, যে আপোনাৰ সাৰুৱা ভাষণেৰে আমাক বহুদূৰ আপ্লুত কৰিলে, যি বিজ্ঞানসন্মত পৰিৱেশৰ কথা আপুনি কৈছিলে আমি সঁচাই আনন্দিত হৈছোঁ, যে ভাৰতবৰ্ষ তথা আমাৰ অসমত বিশেষকৈ বিজ্ঞানৰ পৰিৱেশ হোৱা নাই, যে বিজ্ঞানসন্মত পৰিৱেশ এটা সৃষ্টিত আমাৰ এই কনিষ্ঠ মহাবিদ্যালয়বোৰে নিশ্চয় এটি সুন্দৰ পদক্ষেপ ল'ব। তাৰপিছতে আমাৰ কমল শইকীয়া ছাৰৰ যি এছেন্স অফ ইনহেৰিটেন্স শীৰ্ষক ছাৰৰ এই বক্তব্যত মই সঁচাকৈ আপ্লুত হৈছোঁ। আশা কৰোঁ ইয়াত উপস্থিত প্ৰতিজন ব্যক্তি এই সম্বল ভাষণ শুনিবলৈ পাই তেওঁলোকৰ অন্তৰ মন প্ৰাণ ধন্য হৈছে। তাৰপিছতে ডক্টৰ নৱজ্যোতি বৰা ছাৰক আমি আমন্ত্ৰিত কৰিছিলোঁ নগাঁও কনিষ্ঠ কনচেপ্ট কনিষ্ঠ মহাবিদ্যালয়ৰ যি পৰিচালনা সমিতিৰ সভাপতি, তেখেতৰ সুন্দৰ ভাষণত যি সাম্প্ৰতিক সময়ত যি উশৃংখল আৰু যুৱশক্তিৰ কৰণীয়খিনিত তেখেতে যি সুন্দৰ বক্তব্য আগবঢ়ালে তাৰ বাবে আমি সঁচাই তেওঁৰ ওচৰত আমি চিৰদিনী হৈ ৰওঁ। তাৰপিছত আজি ইয়াত উপস্থিত ৰেক্টৰ বাইদেউৰ কি সুন্দৰভাৱে তেখেতে আমাৰ মাজত আজি সহযোগিতা আগবঢ়াইছে, বাইদেউ আছে, গতিকে বাইদেউৰ ওচৰত মই চিৰঋণী। লগতে সমূহ কৰ্মকৰ্তা কনচেপ্ট কনিষ্ঠ মহাবিদ্যালয়ৰ প্ৰতিজন ব্যক্তিৰ সান্নিধ্যতে আজি এটা সুন্দৰ অনুষ্ঠান প্ৰাণ পাই উঠিছে, গতিকে মই তেওঁলোকৰ ওচৰত চিৰঋণী হৈ ৰওঁ। ইয়াৰ পিছতে আজি বিশেষভাৱে আমি আমন্ত্ৰণ কৰি আনিছিলোঁ যশস্বী অভিনেত্ৰী বৰ্ষাৰাণী বিষয়া। মই বৰ্ষাবাক ব্যক্তিগতভাৱে আৰু কনচেপ্ট কনিষ্ঠ মহাবিদ্যালয়সমূহ কৰ্মকৰ্তাৰ ফালৰ পৰা মই আন্তৰিকতাৰে অভিনন্দন জ্ঞাপন কৰিছোঁ আৰু আপোনাৰ ওচৰত কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ। আপুনি এগৰাকী সাংস্কৃতিক কৰ্মী নহয়, আপুনি এগৰাকী সুন্দৰ বক্তা। আপোনাৰ সুন্দৰ বক্তব্যৰে আমাক আপ্লুত কৰিছিল আমাৰ ছাত্ৰ ছাত্ৰীক যি সাংস্কৃতিক ক্ষেত্ৰখনত আপুনি বিচৰাৰ দৰে এখন পৃথিৱীত জীয়াই থাকিবলৈ দিব বুলি মোৰ দৃঢ় বিশ্বাস। তাৰপিছতে মই আশা কৰোঁ আমাৰ এই সুন্দৰ শ্বেডিংটো কৰাৰ ক্ষেত্ৰত প্ৰতিজন ব্যক্তিৰ সুন্দৰ হাতৰ মেনিপুলেশ্যনক আজি গ্ৰহ লৈ উঠিছে। ইয়াত যদি কোনোবাই পানী এগিলাচো দিছে সি তাৰ কাৰণে আমাৰ কণ্ঠ আমি কিছুদূৰ আমাৰ তৃষ্ণাটোৰ আঁতৰিছে। ইয়াত ফেনৰ সুন্দৰ বতাহ পালোঁ, সুন্দৰ শ্বেডিং পালোঁ, এই সকলোবোৰ সংযোজন ঘটোৱাত প্ৰতিজন ব্যক্তিৰ আমাক যদি কোনোবাই টেণ্টো আনি দিছিলে সেই সকলো ব্যক্তিৰ ওচৰত মই সদায় নতশিৰ কৰি থাকিম যে আপোনালোকৰ এই সামগ্ৰিক প্ৰচেষ্টাতে আমাৰ এই সামগ্ৰিকভাৱে এই অনুষ্ঠানটোৱে এক নতুন প্ৰাণ পালে। শেষত মই পাৰ্থজিৎ বৰা কনিষ্ঠ মহাবিদ্যালয় বিশেষকৈ কনচেপ্টত তেনেই নতুন, তথাপিতো চেষ্টা কৰিছোঁ যদি এই অনুষ্ঠানটো চলোৱাত কিবা ক্ষেত্ৰত মোৰ কিবা বক্তব্য যদি আপোনালোকক দুখিত কৰিছে বা কিবা যদি ডেভিয়েট হৈ গৈছে, কিবা ক্ষেত্ৰত যদি বেকা হৈছে, মই তাৰ কাৰণে সদায় আপোনালোকৰ ওচৰত মই ক্ষমাৰ প্ৰাৰ্থী। ধন্যবাদ।